নমস্কাৰ প্ৰিয়দৰ্শকসকল জুন মাহত কেইটামান ৰাশি হৈ পৰিব ধন টকা পইচাৰে সমৃদ্ধিশালী কিয়নো জুন মাহৰ ন তাৰিখৰ পৰা জুলাই মাহৰ তিনি তাৰিখলৈকে ৰাশিচক্ৰত শুক্ৰ গ্ৰহৰ শুভ দৃষ্টিয়ে আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা কেইটামান ৰাশিৰ ওপৰত বিশেষ শুভ দৃষ্টি প্ৰদান কৰিব কিয়নো জুন মাহত শুক্ৰ গ্ৰহ মিত্ৰগৃহী হৈ অৱস্থান কৰাৰ ফলত সেই ৰাশিচক্ৰৰ কেইটামান বিশেষ ৰাখিৰ ওপৰত বিশেষ শুভ দৃষ্টি থাকিব গতিকে কি জানিবা আপোনাৰ ৰাখিৰ বাবেও এই জুন মাহটো আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা ধন সম্পত্তি ঐশ্বৰ্য বিভূতিৰ ক্ষেত্ৰৰ ফালৰ পৰা শুভ প্ৰভাৱ পৰি আছে গতিকে জানিবলৈ সেই বিষয়ে জানিবলৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব অৱশ্যে ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বতে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যদি আজি আপুনি পোন প্ৰথমবাৰৰ বাবে ভিডিঅ'টোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেলাইকণটো দবাই অল কৰি ৰাখিব তেতিয়াহে আপোনালোকে এনেধৰণৰ ভিডিঅ'বোৰ প্ৰতিদিনে পাই থাকিব জুন মাহৰ আৰম্ভণিতে শুক্ৰ গ্ৰহ মিথুন ৰাশিত অৱস্থান কৰিব গতিকে মিথুন ৰাশিত শুক্ৰ গ্ৰহ যিহেতু মিত্ৰগৃহী হৈ পৰে গতিকে মিত্ৰৰ ঘৰত শুক্ৰ গ্ৰহৰ অৱস্থানেই শুক্ৰ গ্ৰহৰ বলাবল আৰু অকণমান বৃদ্ধি কৰিব যিহেতু শুক্ৰ গ্ৰহ হৈছে ধন সম্পত্তি ঐশ্বৰ্য বিভূতিৰ কাৰগ্ৰহ লাকজাৰিয়াছ লাইফৰ কাৰক্ৰহ শুক্ৰগ্ৰহ যেতিয়াই যেতিয়াই শুভ স্থানত আহে যেতিয়াই যেতিয়া শুক্ৰগ্ৰহৰ বলাবল বৃদ্ধি পায় তেতিয়াই তেতিয়াই ব্যক্তিসকলৰ জীৱনত এই ধন সম্পত্তি ঐশ্বৰ্য বিভূতিৰ বৃদ্ধি পায় লগতে শুক্ৰ গ্ৰহ হৈছে সৌন্দৰ্যৰ কাৰগ্ৰহ গতিকে শুক্ৰ গ্ৰহৰ প্ৰভাৱে ৰাশিসমূহৰ ওপৰত যেতিয়া প্ৰভাৱ পৰে তেতিয়া সৌন্দৰ্য বিশেষকৈ বৃদ্ধি পায় গতিকে এতিয়া প্ৰথমতে আমি মেঘ ৰাশিৰ পৰা মীন ৰাশিলৈ সম্পূৰ্ণ বাৰটা ৰাশিৰ ওপৰত এই শুক্ৰ গ্ৰহৰ প্ৰভাৱ জুন মাহত কেনেধৰণে হ'ব সেই বিষয়ে জনাব বিচাৰিছোঁ মেখৰাশিৰ ব্যক্তিসকলৰ বাবে এইকেইটা দিন শুক্ৰ গ্ৰহ আপোনাৰ ৰাশিৰ পৰা তৃতীয় স্থানত অৱস্থান কৰিব গতিকে তৃতীয়ত শুক্ৰ গ্ৰহৰ অৱস্থানেই আপোনাৰ অকণমান কাম বনত ইচ্ছা কিছু কমাব হয়তো আপুনি এইকেইটা দিনত বিশেষকৈ জুন মাহত কাম কমকৈ কৰিব বিচৰা দেখা যাব কিন্তু আপোনাৰ ভাতৃ ভগ্নী যদি আছে তেওঁলোকৰ ভাল খবৰ অহাৰ সম্ভাৱনা যথেষ্ট দেখা পোৱা গৈছে তেওঁলোকৰ আৰ্থিক স্থিতি এইকেইটা দিনত সবল হৈ পৰিব ভাগ্যস্থানত শুক্ৰগ্ৰহৰ পূৰ্ণ দৃষ্টিয়ে এওঁলোকৰ ভাগ্যৰ পৰিৱৰ্তন কৰিব আকস্মিক কিবা ভাল খবৰ এই মাহটোত লাভ কৰাৰ সম্ভাৱনা প্ৰবল আছে মাতৃৰ কিবা সুখবৰো আপুনি এইকেইটা দিনত পাব পাৰে গতিকে মাতৃৰ ভাল খবৰ আহিব আপোনাৰ আকস্মিক হঠাৎ হঠাৎ কামবোৰ হৈ উঠিব কষ্ট কমকৈ কৰিলে এওঁলোকে ভাল ফলাফল এই মাহটোত লাভ কৰা দেখা যাব কিন্তু যিমান পাৰে কষ্ট কৰক তেতিয়াহ'লে আৰু অকণমান আপুনি শুভ ফল মাহটোত নিশ্চয় লাভ কৰিব হাতত বৰ বিশেষ অৱশ্যে ধন নাথাকিব কিয়নো আৰ্থিক স্থিতি কিছু খৰচৰ মাত্ৰাত বৃদ্ধি পাব গতিকে লক্ষ্য কৰিলে মেখৰাশি ব্যক্তিসকলৰ তৃতীয় স্থানত শুক্ৰ গ্ৰহৰ অৱস্থানে নিশ্চয় শুভ ফল প্ৰদান কৰিব কিন্তু যিমান পাৰে আপুনি শুক্ৰ গ্ৰহৰ বলাবল আৰু অকণমান বৃদ্ধি কৰিলে শুভ ফল মাহটো লাভ কৰিব বিশেষকৈ আপুনি শুক্ৰবাৰৰ দিনা পৰালৈ মাছ মাংস নাখাব বগা বস্ত্ৰ পৰিধান কৰিব লক্ষ্মী মন্দিৰত আপুনি যোৱাৰ চেষ্টা কৰিব তেনে কৰিলে শুক্ৰ গ্ৰহৰ বলাফল আৰু অকণমান বৃদ্ধি পাব আৰু মাহটো আপোনাৰ বাবে আৰু অকণমান শুভ হৈ পৰিব বিষৰাশী ব্যক্তিসকলৰ বাবে এই জুন মাহত বিশেষকৈ শুক্ৰ এওঁলোকৰ ৰাশিৰ পৰা ধনস্থানত থাকিব ধনস্থানত শুক্ৰ গ্ৰহৰ অৱস্থান কৰাটো আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা অত্যন্ত লাভপ্ৰদায়ক যিহেতু শুক্ৰগ্ৰহ হৈছে ধনৰ কাৰক যিহেতু আপোনাৰ এই মাহত দ্বিতীয় স্থানত অৰ্থাৎ ধনৰ স্থানত থাকিব গতিকে আপুনি আৰ্থিকভাৱে সমৃদ্ধিশালী হ'ব পাৰিব যিহেতু আপোনাৰ ৰাশিৰ অধিপতি হৈ দ্বিতীয় স্থানত আছে গতিকে ধন সঞ্চয় কৰাৰ ইচ্ছা আপোনাৰ এইকেইটা দিনত প্ৰবল বাঢ়িব আৰু কথা বতৰাত কিছু মধুৰতা আহিব আপোনাৰ কথাত অন্য ব্যক্তি ইমপ্ৰেছ হৈ পৰা দেখা যাব অষ্টমত এই শুক্ৰগ্ৰহৰ দৃষ্টিয়ে এওঁলোকৰ স্বাস্থ্যৰ ক্ষেত্ৰত অকণমান দুৰ্বলতা আনিব পাৰে মাজে সময়ে হয়তো স্বাস্থ্যজনিত ক্ষেত্ৰত খৰচ হোৱাৰ সম্ভাৱনাও আহি পৰিব পাৰে কিন্তু এওঁলোকৰ সৰু সুৰা ধাৰ্মিক স্থানলৈও আপুনি মাজে সময়ে হয়তো এই মাহত যাবলগীয়া হ'ব পাৰে লক্ষ্য কৰিলে ধনস্থানত শুক্ৰ গ্ৰহৰ অৱস্থানে এওঁলোকক বিশেষ শুভ ফল প্ৰদান কৰিব আৰু আত্মীয় কুটুম্বৰ ফালৰ পৰাও এওঁলোকে সহায় সহযোগিতা এই মাহটোত নিশ্চয় লাভ কৰিব মিথুন ৰাশি ব্যক্তিসকলৰ বাবে এই জুন মাহত আপোনাৰ ৰাশিৰ ওপৰত শুক্ৰ গ্ৰহৰ অৱস্থানে বিশেষকৈ আপোনাৰ দৈহিক সৌন্দৰ্যতা বৃদ্ধি কৰিব দেখাত সৌন্দৰ্য আপোনাৰ বৃদ্ধি পাব আপুনি নিজৰ বাবে খা খৰচ অকণমান বেছিকৈ কৰিবলগীয়া হয়তো এই মাহত হ'ব পাৰে আপোনাৰ শুক্ৰগ্ৰহৰ দৃষ্টি সপ্তম স্থানত পূৰ্ণ দৃষ্টি থাকিব যাৰ ফলত আপোনাৰ পত্নীৰ সৈতে সম্বন্ধত মধুৰতা আহিব ব্যৱসায় বাণিজ্যত বিশেষ লাভালাভৰ যোগ এই মাহটোত দেখা পোৱা গৈছে লগতে আপোনাৰ পত্নীৰ সৈতে সম্বন্ধত মধুৰতা আহিব আৰু পত্নীৰ পৰা লাভালাভো আপোনাৰ বৃদ্ধি পাব বিবাহৰ উপযুক্ত ব্যক্তিসকলৰ এই মাহত বিবাহৰ আলোচনা প্ৰবল হোৱা দেখা যাব শিক্ষা স্থানতো এওঁলোকৰ শুভ ফল লাভ কৰিব বিশেষকৈ শিক্ষাত পঢ়া শুনাত মন বহিব পঢ়া শুনাত আগ্ৰহ বাঢ়িব গতিকে লক্ষ্য কৰিলে মিথুন ৰাশি ব্যক্তিসকলৰ বাবে এই মাহটো শুক্ৰ গ্ৰহৰ শুভ দৃষ্টি এওঁলোকৰ সকলো প্ৰকাৰে উন্নতি কৰিব একেদৰে কৰ্কট ৰাশি ব্যক্তিসকলৰ এই জুন মাহত আপোনাৰ ৰাশিৰ পৰা দ্বাদশ স্থানত শুক্ৰ গ্ৰহৰ অৱস্থানে আপোনাৰ খৰচ অকণমান বৃদ্ধি কৰিব কিন্তু দ্বাদশ স্থানত শুক্ৰ গ্ৰহ অৱস্থান কৰাটো শাস্ত্ৰত অত্যন্ত শুভ আৰু লাভপ্ৰদায়ক গতিকে দ্বাদশত যদিও খৰচ বাঢ়িব তথাপি আপোনাৰ লাভালাভ হ'ব আপোনাৰ ব্যক্তিগত ক্ষেত্ৰতে খৰচ হ'ব ঘৰৰ সম্পত্তি বৃদ্ধিৰ এই মাহটোত সম্ভাৱনা প্ৰবল আছে গতিকে ঘৰুৱা সম্পত্তি বিশেষকৈ যান বাহন নতুবা অন্য মূল্যৱান সম্পত্তি বৃদ্ধি পোৱাৰ সম্ভাৱনা প্ৰবল আছে আপোনাৰ সৰু সুৰা বিদেশ ভ্ৰমণ সৰু সুৰা যাত্ৰাৰ সম্ভাৱনাও এই মাহটোত শুক্ৰ গ্ৰহৰ প্ৰভাৱত দেখা পোৱা গৈছে বিশেষকৈ বায়ুজানেৰে আপোনাৰ যাত্ৰা হয়তো এই মাহটোত হ'ব পাৰে অকণমান স্বচ্ছত দৃষ্টি থকাৰ বাবে মাজে সময়ে হয়তো স্বাস্থ্যত দুৰ্বলতা আহিব পাৰে স্বাস্থ্য অকণমান অসুস্থ হৈ থাকিব পাৰে গতিকে যিমান পাৰে নিজৰ স্বাস্থ্যৰ যত্ন ৰাখিব শুক্ৰবাৰৰ দিনা মাছ মাংস খোৱাৰ পৰা দূৰত থাকিব শুক্ৰবাৰে বগা বস্ত্ৰ পৰিধান কৰিব লক্ষ্মী মন্দিৰত যোৱাৰ চেষ্টা কৰিব তেনে কৰিলে নিশ্চয় আৰু অকণমান শুভ ফল এই মাহটোত আপুনি লাভ কৰিব আৰু লক্ষ্য কৰিলে আপোনাৰ মাহটো যথেষ্ট শুভ দেখা পোৱা গৈছে সিংহ ৰাশি ব্যক্তিসকলৰ বাবে এই জুন মাহত বিশেষকৈ আপোনাৰ ৰাশিৰ পৰা শুক্ৰ গ্ৰহ একাদশ স্থানত থাকিব একাদশ হৈছে উপাৰ্জনৰ স্থান গতিকে উপাৰ্জনৰ স্থানত শুক্ৰ গ্ৰহৰ অৱস্থানেই আপোনাৰ উপাৰ্জন বৃদ্ধি কৰিব যিহেতু শুক্ৰ গ্ৰহ হৈছে ধনৰ কাৰগ্ৰহ গতিকে এই মাহটোত আপোনাৰ উপাৰ্জন বৃদ্ধি পাব মনৰ আশাবোৰ পূৰণ হ'ব আশা কৰা মতে আপুনি ধন উপাৰ্জন কৰিব পাৰিব শিক্ষা ক্ষেত্ৰতো পূৰ্ণ দৃষ্টি থকাৰ বাবে আপোনাৰ পঢ়া শুনাটো মন বসিব বিশেষকৈ গোপন শিক্ষা নতুবা অন্য ব্যক্তি নজনা শিক্ষা এই মাহটোত আপুনি লাভ কৰিব গতিকে অন্য নজনা বিষয়বোৰত আপোনাৰ কিছু প্ৰভুত্বতা থাকিব লগতে কৰ্মস্থানতো শুভ প্ৰভাৱে এওঁলোকৰ কৰ্মত বিশেষ উন্নতি দিব ভাতৃভগ্নীৰ ভাল খবৰ অহাৰ এই মাহটোত সম্ভাৱনা প্ৰবল আছে গতিকে লক্ষ্য কৰিলে সিংহৰাশি ব্যক্তিসকলৰ বাবে একাদশ স্থানত শুক্ৰ গ্ৰহৰ অৱস্থানে সকলো প্ৰকাৰে শুভল দিব প্ৰেমতো বিশেষকৈ একাধিক প্ৰেম সম্বন্ধ গঢ়ি উঠাৰ সম্ভাৱনা অকণমান দেখা গৈছে গতিকে শুভ আৰু মংগলময়ভাৱেই এই মাহটো আপোনাৰ শুক্ৰ গ্ৰহৰ প্ৰভাৱত পাৰ হ'ব কন্যাৰাশি কন্যাৰাশিৰ ব্যক্তিসকলৰ বাবে এই জুন মাহত আপোনাৰ ৰাশিৰ পৰা দশম স্থানত শুক্ৰ গ্ৰহ অৱস্থান কৰিব দশমত শুক্ৰ গ্ৰহৰ প্ৰভাৱ কৰ্মস্থানত যথেষ্ট শুভ কিয়নো কৰ্মত এওঁলোকে ধন উপাৰ্জন কৰিব পাৰিব কৰ্মৰ ক্ষেত্ৰৰ ফালৰ পৰা আপোনাৰ মান সন্মান বৃদ্ধি পাব এই মাহটোত আৰু পিতৃৰ শুভ খবৰ এই মাহটোত পোৱাৰ সম্ভাৱনা যথেষ্ট আছে যদি পিতৃৰ স্বাস্থ্যত দুৰ্বলতা হৈ আছে সেই দুৰ্বলতাবোৰ নোহোৱা হ'ব গতিকে সকলো প্ৰকাৰে পিতৃৰ উন্নতি কৰিব চতুৰ্থ স্থানত পূৰ্ণ দৃষ্টি এওঁলোকৰ বন্ধুবৰ্গৰ সৈতে সম্বন্ধত মধুৰতা আনিব বিশেষকৈ স্ত্ৰী বন্ধুৰ পৰিমাণ এই মাহটোত বৃদ্ধি পাব ঘৰত নতুন নতুন সম্পত্তিৰ আগমন হ'ব বিশেষকৈ লাকজাৰিয়াছ সম্পত্তি এই মাহত অহাৰ সম্ভাৱনা প্ৰবল আছে হাতত ধনু কিছু সঞ্চয় কৰিব পাৰি বা আকস্মিক ভাল খবৰ অহাৰ সম্ভাৱনাও দেখা গৈছে গতিকে লক্ষ্য কৰিলে এই কন্যাৰাশি ব্যক্তিসকলৰ বাবে এই মাহটোত বিশেষ শুভ প্ৰভাৱ শুক্ৰ গ্ৰহৰ প্ৰভাৱত থাকিব যাৰ ফলত কৰ্মৰ লগতে অন্য বাকীবোৰ ক্ষেত্ৰতো শুভল লাভ কৰিব তোলাৰাশি তুলাৰাশি ব্যক্তিসকলৰ বাবে এই জুন মাহত শুক্ৰ গ্ৰহ আপোনাৰ ৰাশিৰ পৰা ভাগ্যস্থানত থাকিব ভাগ্যস্থানত শুক্ৰগ্ৰহ অত্যন্ত কাৰক হৈ পৰে আৰু বলৱান হৈ পৰে যাৰ প্ৰভাৱত আপোনাৰ ভাগ্যৰ আকস্মিক পৰিৱৰ্তন হ'ব নোহোৱা কামবোৰো আকস্মিকভাৱে আপোনাৰ হৈ উঠিব পাবলগীয়া ধন আপুনি এই মাহত লাভ কৰিব লগতে ভাতৃভগ্নীৰ হয়তো ভাল খবৰ এই মাহত লাভ কৰিব পাৰে ভাতৃভগ্নীৰ বিভিন্ন প্ৰকাৰৰ উন্নতি হ'ব আপোনাৰ কাম বন কৰাৰ উৎসাহ উদ্দীপনা এই মাহত বৃদ্ধি পাব কিন্তু অকণমান স্বাস্থ্যজনিত ক্ষেত্ৰত মাজে সময়ে হয়তো পৰিৱৰ্তন আহি থাকিব পাৰে গতিকে নিজৰ স্বাস্থ্যৰ যত্ন ৰখাটো যিমান পাৰে সিমানেই ভাল হ'ব আৰু শুক্ৰবাৰৰ দিনা ভৰালৈ মাছ মাংস খোৱাৰ পৰা ত্যাগ কৰিব আৰু শুক্ৰবাৰে বগা বস্ত্ৰ পৰিধান কৰা লক্ষ্মী মন্দিৰত যোৱাটো আপোনাৰ বাবে অত্যন্ত আৰু অকণমান শুভ হৈ পৰিব একেদৰে বেছিগৰাকী ব্যক্তিসকলৰ বাবে এই জুন মাহত আপোনাৰ ৰাশিৰ পৰা অষ্টম স্থানত শুক্ৰ গ্ৰহ অৱস্থান কৰিব অৱশ্যে অষ্টমত শুক্ৰ গ্ৰহ অৱস্থান কৰাটো আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা অত্যন্ত লাভপ্ৰদায়ক ধন টকা পইচাৰ আপোনাৰ হাতত আগমন হ'ব সঞ্চয় হ'ব কিন্তু স্বাস্থ্যজনিত ক্ষেত্ৰৰ ফালৰ পৰা অকণমান মধ্যম আপুনি নিজৰ স্বাস্থ্যৰ যত্ন ৰখাটো বিশেষ প্ৰয়োজনীয় বিশেষকৈ আপোনাৰ শৰীৰৰ গোপনীয় যি অংগ থাকে সেই অংগৰ অকণমান যত্ন ৰখাৰ চেষ্টা কৰিব নিশ্চয় শুভ ফল মাহটোত আপুনি লাভ কৰিব কিন্তু আপোনাৰ মনৰ কথাবোৰ আনৰ সৈতে শ্বেয়াৰ কৰাৰ ইচ্ছা যাব আপোনাৰ কথা বতৰাত কিছু মধুৰতা আহিব আৰু আত্মীয় কুটুম্বৰ সৈতেও সম্বন্ধ খুব সুন্দৰ হৈ পৰিব তেওঁলোকে কিবা ভাল উপদেশ এই মাহটোত আপোনাক দিব পাৰে সৰু সুৰা ভ্ৰমণ সৰু সুৰা যাত্ৰা হোৱাৰ সম্ভাৱনাও দেখা গৈছে বিশেষকৈ ধাৰ্মিক স্থললৈ আপুনি যাত্ৰা কৰিবলগীয়া হয়তো এই মাহত হ'ব পাৰে যদি ব্যৱসায় কৰে ব্যৱসায় বাণিজ্যটো শুক্ৰ গ্ৰহৰ শুভ প্ৰভাৱ থাকিব যাৰ ফলত ব্যৱসায়ত উন্নতি হ'ব কিন্তু যিমান পাৰে আপুনি শুক্ৰবাৰৰ দিনা মাছ মাংস খোৱাৰ পৰা দূৰত থাকিব শুক্ৰবাৰে বগা বস্ত্ৰ পৰিধান কৰা আৰু লক্ষ্মী মন্দিৰত যোৱাটো আপোনাৰ বাবে আৰু অকণমান শুভ আৰু মংগলময় হৈ পৰিব ধনুৰাশি ব্যক্তিসকলৰ বাবে জুন মাহত আপোনাৰ ৰাশিৰ পৰা শুক্ৰ গ্ৰহ সপ্তম স্থানত অৱস্থান কৰিব সপ্তমত শুক্ৰ গ্ৰহৰ অৱস্থানে আপোনাৰ বিশেষকৈ ব্যৱসায়ত শুভ ফল দিব যদি ব্যৱসায় কৰে সেই ক্ষেত্ৰত শুভ ফল লাভ কৰিব আপোনাৰ ৰাখিৰ ওপৰত পূৰ্ণ দৃষ্টি আপোনাৰ দৈহিক সৌন্দৰ্যতা বৃদ্ধি কৰিব কিয়নো শুক্ৰ গ্ৰহ হৈছে সৌন্দৰ্যৰ কাৰক গ্ৰহ যাৰ ফলত আপোনাৰ সৌন্দৰ্য বৃদ্ধি পাব স্বাস্থ্যৰ ৰোগ ব্যাধিবোৰ আপোনাৰ নোহোৱা হ'ব স্বাস্থ্যত সবলতা অনুভৱ কৰিব উপাৰ্জন বৃদ্ধি পাব যিহেতু একাদশ প্ৰতি হৈ সপ্তমত অৱস্থান কৰিছে যাৰ ফলত আপোনাৰ ব্যৱসায়ৰ পৰা উপাৰ্জন কৰ্মৰ পৰা উপাৰ্জন এই মাহটোত বৃদ্ধি পাব মনৰ আশাবোৰ পূৰ্ণ হোৱাৰ সম্ভাৱনাও এই মাহটোত দেখা পোৱা গৈছে গতিকে লক্ষ্য কৰিলে ধনুৰাশি ব্যক্তিসকলৰ বাবে সপ্তম স্থানত শুক্ৰগ্ৰহ অৱস্থান কৰাটো এই মাহটোৰ বাবে অত্যন্ত লাভপ্ৰদায়ক হৈ পৰিব একেদৰে মকৰ ৰাশি ব্যক্তিসকলৰ বাবে এই জুন মাহত আপোনাৰ ৰাশিৰ পৰা ষষ্ঠ স্থানত শুক্ৰগ্ৰহ অৱস্থান কৰিব ষষ্ঠ স্থানত শুক্ৰগ্ৰহণ অৱস্থান কৰাটো অৱশ্যে ভ্ৰমণ যাত্ৰাৰ বাবে শুভদায়ক আপোনাৰ যাত্ৰা ভ্ৰমণ এই মাহত হোৱাৰ সম্ভাৱনা দেখা গৈছে বিশেষকৈ বায়ু যান নতুবা দীঘলীয়া যাত্ৰা হোৱাৰ আপোনাৰ সম্ভাৱনা যথেষ্ট আছে নিজৰ ওপৰত খৰচ অকণমান বাঢ়িব বিশেষকৈ স্বাস্থ্যজনিত ক্ষেত্ৰত খৰচ এই মাহটোত আপুনি কৰিবলগীয়া হ'ব পাৰে কৰ্মত কিন্তু বিশেষ শুভ ফল লাভ কৰিব কৰ্ম শিক্ষা প্ৰেম এই তিনিটা ক্ষেত্ৰত আপুনি বিশেষ শুভ ফল এই মাহটোত শুক্ৰ গ্ৰহৰ পৰা লাভ কৰিব কিন্তু অকণমান মহিলা শত্ৰুৰ পৰা সতৰ্ক হৈ চলিব আৰু নিজৰ স্বাস্থ্যৰ যত্ন ৰখাটো এই মাহটোৰ বাবে শুভ যিমান পাৰে শুক্ৰবাৰৰ দিনটোত আপুনি মাছ মাংস খোৱাৰ পৰা দূৰত থাকিব শুক্ৰবাৰে বগা বস্ত্ৰ পৰিধান কৰিব আৰু শুক্ৰবাৰে লক্ষ্মী মন্দিৰলৈ যোৱাৰ চেষ্টা কৰিব লক্ষ্মী মন্দিৰত নগ'লেও ঘৰত হ'লেও লক্ষ্মী দেৱীক আৰাধনা কৰিলে আপোনাৰ যি স্বাস্থ্যত পৰিবলগীয়া অশুভ প্ৰভাৱ আছে সেই অশুভ প্ৰভাৱবোৰ নোহোৱা হ'ব আৰু মাহটো আপোনাৰ বাবে শুভ হৈ পৰিব একেদৰে কুম্ভৰাশি ব্যক্তিসকলৰ বাবে এই জুন মাহত আপোনাৰ ৰাশিৰ পৰা পঞ্চম স্থানত শুক্ৰগ্ৰহ অৱস্থান কৰিব পঞ্চমত শুক্ৰগ্ৰহ শিক্ষাৰ বাবে অত্যন্ত শুভদায়ক এই মাহটোত বিভিন্ন প্ৰকাৰৰ শিক্ষা লাভ কৰিব পাৰিব আনে নজনা শিক্ষাবোৰো এই মাহটোত আপুনি অৰ্জন কৰিব পাৰিব একাদশত পূৰ্ণ দৃষ্টিয়ে উপাৰ্জন এওঁলোকৰ বৃদ্ধি কৰিব একাদশ একাধিক পথেৰে উপাৰ্জন আপোনাৰ বৃদ্ধি পাব বিশেষকৈ কোনোবা স্ত্ৰীৰ সহায়ত এই মাহত উপাৰ্জন হোৱাটো দেখা যাব মনৰ আশাবোৰ পূৰণ হ'ব ভাবি থকা কথাবোৰ সিদ্ধি হোৱাৰ সম্ভাৱনাও শুক্ৰগ্ৰহৰ প্ৰভাৱত দেখা পোৱা গৈছে ভাগ্যৰ উন্নতি হ'ব আকস্মিক মাজে সময়ে এই মাহটোত ভাল খবৰ আপুনি লাভ কৰি থাকিব এওঁলোকৰ ঘৰত নতুবা আপোনাৰ ব্যক্তিগত ক্ষেত্ৰত সম্পত্তি বৃদ্ধিৰ যুগো এই মাহত দেখা পোৱা গৈছে প্ৰেমত কিন্তু একাধিক ব্যক্তিৰ সৈতে প্ৰেম সম্বন্ধ আপোনাৰ গঢ়ি উঠিব পাৰে গতিকে প্ৰেমত অকণমান গুৰুত্ব ৰাখিলে ভাল হ'ব কিন্তু প্ৰেমত মধুৰতা আহিব সকলোৰে সৈতে আজি এই মাহটোত বিশেষকৈ প্ৰেমত মধুৰতা অহা দেখা যাব গতিকে লক্ষ্য কৰিলে এই মাহটোত শুক্ৰ গ্ৰহৰ শুভ প্ৰভাৱ কুম্ভৰাশি ব্যক্তিসকলৰ ওপৰত বিশেষভাৱে থাকিব আৰু শেষত মীন ৰাশি ব্যক্তিসকলৰ বাবে জুন মাহত আপোনাৰ ৰাশিৰ পৰা চতুৰ্থ স্থানত শুক্ৰগ্ৰহ অৱস্থান কৰিব চতুৰ্থ স্থানত শুক্ৰ গ্ৰহ অৱস্থান কৰাটো ধন টকা পইচা আৰু বিশেষভাৱে সম্পত্তিৰ বাবে অত্যন্ত লাভপ্ৰদায়ক সম্পত্তি এই মাহত আপোনাৰ বৃদ্ধি পাব বিশেষকৈ লাগজাৰিয়াছ সম্পত্তি এই মাহত আপোনাৰ ঘৰত অহাৰ সম্ভাৱনা প্ৰবল আছে কৰ্মস্থানত শুক্ৰগ্ৰহৰ দৃষ্টি আপোনাৰ কৰ্মত বিশেষ শুভল দিব যদি আপুনি নতুন কৰ্মৰ সন্ধানতো আছে তেতিয়াহ'লে ভাল কৰ্ম এই মাহটোত লাভ কৰিব শুক্ৰ গ্ৰহৰ প্ৰভাৱত আপোনাৰ কৰ্মৰ পৰা ধন উপাৰ্জন হ'ব মনে বিচাৰধনৰ কৰ্ম লাভ কৰিব ভাতৃভগ্নীৰ শুভ খবৰ এই মাহটোত লাভ কৰিব বিশেষকৈ কৰ্মৰ ফালৰ পৰা নতুন নতুন বন্ধুৰ সৈতেও চিনাকি হ'ব ভাল বন্ধু প্ৰাপ্তিৰ এই মাহত সম্ভাৱনা প্ৰবল আছে গতিকে মীনৰাশি ব্যক্তিসকলৰ বাবে বিশেষকৈ লক্ষ্য কৰিলে এই মাহটোত শুক্ৰ গ্ৰহ আপোনাৰ বাবে অত্যন্ত শুভ স্থানত আছে আৰু শুভ ফল সম্পূৰ্ণ মাহটো প্ৰদান কৰিব গতিকে আশা কৰিছোঁ প্ৰত্যেকটো ৰাশিৰ বাবে যেন এই মাহটো শুভ আৰু মংগলময় হৈ পৰক গ্ৰহসমূহৰ শুভ দৃষ্টি সদায় থাকক তাৰে কামনাৰে আজিৰ বাবে ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ